সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। ইমানদিনে আমি পাঠৰ বিষয়ে আলোচনা কৰি আহিছিলোঁ, আজি আমি গণিতৰ সংখ্যাৰ লগত ধেমালি কৰিম। যিসকলে গণিত ভাল পায় তেখেতসকলেতো সংখ্যাও ভাল পায়, যিসকলে গণিত বেয়া পায় তেখেতসকলেও কিন্তু সংখ্যাৰ লগত কিবা এটা নহয় কিবা এটা প্ৰকাৰে জড়িত আছে। গতিকে আমি সংখ্যাৰ লগত প্ৰথম ধেমালি কৰোঁ। আমি প্ৰথম এক সংখ্যাটো লওঁ, এক এক, আৰু এক যদি পূৰণ কৰা হয় তেতিয়া তাৰ মানটো হ'ব এক। আমি যদি একটো বেছিকৈ লওঁ, এঘাৰ, পূৰণ এঘাৰ, তেতিয়া হ'ব ওৱান টু ওৱান। যদি এঘাৰ তিনিটা লওঁ, এক এক এক, তেতিয়া তাৰ পূৰণফল হ'ব ওৱান টু থ্ৰী টু ওৱান। এবাৰ যদি চাৰিটা এক পূৰণ কৰোঁ, 1111, তেতিয়াহ'লে তাৰ মানটো হ'ব ওৱান টু থ্ৰী ফ'ৰ থ্ৰী টু ওৱান। পাঁচটা এক অৰ্থাৎ 11,000, পাঁচটা এক ল'লে তাৰ পূৰণফল হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফ'ৰ থ্ৰী টু ওৱান। এনেকৈ আমি যদি লৈ গৈ থাকোঁ, আমি দেখিছোঁ যে পাঁচটা এক লোৱাৰ কাৰণে একৰ পৰা পাঁচলৈকে গৈছে, তাৰপিছত কমিবলৈ লৈছে, আৰু ওপৰৰ পৰা আমি যদি চাওঁ 1 2 3 4 5 এনেকৈ গৈ থাকিব। যদি আমি শেষত মাজত গোটেইবিলাক লিখোঁ, শেষত যদি আমি 9টা এক লওঁ, এক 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 2 3 4 5 6 7 8 9 পূৰণ তেতিয়াহ'লে আমি পাম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন এইট ছেভেন ছিক্স ফাইভ ফ'ৰ থ্ৰী টু ওৱান। এইটো হ'ল মেথমেটিক্স বিউটি বুলি কোৱা হয়। আমি যদি এই পুনত তেনেকৈ পাতিব পাৰোঁ পূৰণ চিনটো, আৰু ওপৰৰ পৰা তেনেকৈ যদি আমি পাতিব পাৰোঁ, তেতিয়াহ'লে ইয়াত এটা সৌন্দৰ্য লুকাই থাকে। তে এয়া হ'ল সংখ্যাৰ ধেমালি। ইয়াৰ পিছতে আমি আৰু এটা সংখ্যাৰ ধেমালি কৰিম। এতিয়া আমি সংখ্যাকেইটা এনেকৈ পাতিব পাৰোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন। আমি যদি এইবাৰ এইফালৰ পৰা এক পাতিলোঁ, এইবাৰ যদি এইফালৰ পৰা এক পাতোঁ অৰ্থাৎ 2 3 4 5 6 7 8 9 আৰু এইফালে এক পাতিলোঁ, তেতিয়া ইয়াৰ মানটো হ'ব টু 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 টু। এইটো এটা সংখ্যাৰ লগত আমি ধেমালি কৰিব পাৰোঁ। আমি যদি এই তিনিটা সংখ্যা যোগ কৰোঁ, 1 2 3 4 5 6 7 8 9 9 8 7 6 5 4 3 2 আৰু এক, তিনিটা সংখ্যা যোগ কৰিলে গোটেইকেইটাৰ মানটো হ'ব টু। সংখ্যাবিলাকৰ বৰ্গ উলিওৱা পদ্ধতি, ধৰো আমি 15 স্কোৱাৰ অৰ্থাৎ 15 পূৰণ 15। আমি যদি পূৰণ কৰি চাওঁ 15 পূৰণ 15,
তেতিয়া আমি পূৰণ কৰিম পাঁচ পূৰণ পাঁচ, এইকেইটা আমি পূৰণ কৰিম পাঁচ পূৰণ পাঁচ সমান হ'ব পঁচিছ। আমি এইখিনিত পাতিলোঁ পাঁচ পূৰণ পাঁচ পঁচিছ। এই সংখ্যাটো এক ডাঙৰ বুলি ধৰিব লাগে দুই, অৰ্থাৎ এক যোগ এক সমান দুই, দুই এগুণ দুই অৰ্থাৎ দুশ পঁচিছ। তেনেকৈ যদি আমি কৰি চাওঁ পঁয়ত্ৰিছ, পঁয়ত্ৰিছ গুণ পঁয়ত্ৰিছ, তেতিয়াহ'লে আমি চাওঁ পাঁচ পাঁচ গুণ পঁচিছ, তিনিটো এক বেছি বুলি ধৰিলোঁ, চাৰি তিনি গুণ বাৰ। তেনেকৈ আমি যদি পঁয়সত্তৰ উলিয়াওঁ, পঁয়সত্তৰ পূৰণ পঁয়সত্তৰ, পাঁচ পাঁচ গুণ পঁচিছ, সাতটোক এক বেছি বুলি ধৰিব লাগিব, আঠ সাত গুণ ছাপন্ন। তেনেকৈ নাইণ্টি ফাইভ ইনটু নাইণ্টি ফাইভ যদি কৰি চাওঁ আমি, পাঁচ পাঁচ গুণ পঁচিছ, নটোক এক বেছি বুলি ধৰি ল'লে হ'ব দহ, দহ ন গুণ নব্বৈ। গতিকে এনেকৈ আমি খুব সহজতে শেষৰ অংক দুটা অংক বিশেষ সংখ্যাবিলাকৰ যদি শেষৰ অংকটো পাঁচ হয় তেনে ক্ষেত্ৰতে এই নিয়মটোত আমি বৰ্গ উলিয়াব পাৰিম। গতিকে শেষৰ অংকটো যদি পাঁচ নহয় তেতিয়াহ'লে বৰ্গ উলিওৱা পদ্ধতি বেলেগ হ'ব। সেই পদ্ধতিটোৰ বিষয়ে কৈছোঁ, ধৰা তাত আমি ক'লোঁ টুৱেণ্টি থ্ৰী ইনটু টুৱেণ্টি থ্ৰী, তেতিয়া আমি কৰি চাওঁ টুৱেণ্টি থ্ৰী ইনটু টুৱেণ্টি থ্ৰী, তিনি তিনি গুণ ন, তিনিয়ে দুই এক পূৰণ কৰিলোঁ, দুয়ে তিনিক পূৰণ কৰিলোঁ, দুইটা যোগ কৰিলোঁ, তিনি দুগুণ ছয়, দুই তিনি গুণ ছয়, ছয় ছয় যোগ কৰিলে হ'ব বাৰ, উকলিলে এক, দুই দুগুণ চাৰি, চাৰি একে পাঁচ, গতিকে ইয়াৰ মানটো হ'ব পাঁচশ ঊনত্ৰিছ। আমি তেনেকৈ শেষৰ অংকটো পাঁচ নোহোৱা সংখ্যা আৰু সংখ্যা লওঁ, ছিক্সটি ছেভেন ইনটু ছিক্সটি ছেভেন, ছিক্সটি ছেভেন ইনটু ছিক্সটি ছেভেন, সাত সাত গুণ ঊনপঞ্চাছ, ছয় ন, সাত একলে চাৰি, সাত ছয় গুণ বিয়াল্লিছ, ছয় সাত গুণ বিয়াল্লিছ, দুই বিয়াল্লিছ চৌৰাশী, চৌৰাশীয়ে চাৰিয়ে অষ্টাশী আঠ, উকলিল আঠ, ছয় ছয় গুণ ছয়ত্ৰিছ, ছয়ত্ৰিছে আঠে চৌৰাল্লিছ। গতিকে আমি উলিয়াব পাৰিম চাৰি হেজাৰ চাৰিশ ঊনানব্বৈ, ফ'ৰ ফ'ৰ এইট নাইন, আমি এনেকৈ কৰিব পাৰিম। আৰু এটা অংক লওঁ, ছেভেণ্টি ছিক্স ইনটু ছেভেণ্টি ছিক্স, আমি যদি কৰি চাওঁ ছেভেণ্টি ছিক্স ছেভেণ্টি ছিক্স, ছয় ছয় গুণ ছয়ত্ৰিছ ছয়, উকলিল তিনি, সাত ছয় বিয়াল্লিছ, সাত ছয় বিয়াল্লিছ, দুই বিয়াল্লিছ চৌৰাশী, চৌৰাশীয়ে তিনি সাতাশীৰ সাত, উকলিল আঠ, সাত সাত গুণ ঊনপঞ্চাছ, ঊনপঞ্চাছে নয়, ঊনপঞ্চাছ সাত সাত গুণ ঊনপঞ্চাছ, ঊনপঞ্চাছে আঠে সাতাৱন, যে তাৰ মান পাম আমি পাঁচ হেজাৰ সাতশ ছয়সত্তৰ। আমি এনেদৰে খুব সহজতে শেষৰ অংকটো পাঁচ থাকিলেও পাৰিম আৰু শেষৰ অংকটো পাঁচ নাথাকিলেও আমি পাৰিম, কিন্তু দুই ক্ষেত্ৰতে নিয়ম অকণমান বদলি হ'ব। গতিকে আমি এনেকৈয়ে যেতিয়া অংক কৰিবলগীয়া হয় খুব সহজতে বা কম সময়ত আমি সংখ্যাবিলাকক বৰ্গ উলিয়াব পাৰিম। শেষৰ অংকটো পাঁচ নহ'লেও, পাঁচ নহ'লে আমি অন্য এটা নিয়মতো বৰ্গ উলিয়াব পাৰিম। আমাৰ নাইণ্টি ছেভেন উলিয়াব লাগে বৰ্গ, নাইণ্টি ছেভেন, তেতিয়াহ'লে আমি প্ৰথমতে ইয়াত দেখিলোঁ যে নাইণ্টি ছেভেন এশ হ'বলৈ তিনি কম, গতিকে নাইণ্টি ছেভেন মাইনাছ থ্ৰী, এইটো হ'ল প্ৰথম অংকটো হ'ব। তাৰপিছত আমি যিহেতু তিনি বি কৰিলোঁ, গতিকে তিনিটো আমি বৰ্গ কৰিলোঁ, গতিকে এইটোৱে হ'ব নাইণ্টি ছেভেনৰ বৰ্গৰ মান, নাইণ্টি ছেভেন মাইনাছ থ্ৰী নাইণ্টি ফ'ৰ, তিনিক বৰ্গ কৰিলে হ'ব
ন উলিয়াত দুটা অংক বিশিষ্ট সংখ্যাত বহাব লাগিব জিৰ' নাইন। গতিকে 97ৰ বৰ্গ হ'ব 9409। 96 আমি যদি 96 লওঁ তেতিয়া এনেকুৱা হ'ব 96 মাইনাছ, ইয়াত যিহেতু 4 কমিলে মাইনাছ 4 আৰু 04 স্কোৱাৰ 96 192 আৰু ইয়াত হ'ব 016 9216। আৰু এক প্ৰকাৰ লওঁ 110, 110ক স্কোৱাৰ কৰিব লাগে। গতিকে আমি দেখিলোঁ যে ইয়াত 10 বেছি 100তকৈ, গতিকে 110 যোগ 10 আৰু হ'ব 10 স্কোৱাৰ। এতিয়া আমি দেখিলোঁ 110 যোগ 10 মানে 120, ইয়াত 10 স্কোৱাৰ, 10 স্কোৱাৰ মিনছ 100, তিনিটা অংক বিশিষ্ট সংখ্যালৈ আহিলে। গতিকে আমি ইয়াত দুটা অংক বিশিষ্ট সংখ্যাৰ প্ৰথম দুটা বহাব পাৰিম, কিন্তু শেষৰটোত আগৰটো আগলৈ গুচি আহিব। গতিকে 100 যোগ কৰিব লাগিব, গতিকে আমি যোগ কৰিলে হ'ব 1210। গতিকে এনেকৈ দুটা অংক বিশিষ্ট নহয়, যদি তিনিটা অংক বিশিষ্ট হয় তেতিয়াহ'লে আমি এটা অংক আগলৈ লৈ আহিব লাগিব। আমি 50তকৈ ডাঙৰ সংখ্যাৰ ক্ষেত্ৰতে আলোচনা কৰিলোঁ। যদি 50তকৈ তলৰ সংখ্যা হয় তেতিয়াহ'লে কেনেকুৱা হ'ব, ধৰা 47, 47 হ'ল স্কোৱাৰ। তেতিয়াহ'লে ইয়াত আমি কি কৰিম, যে আমি 50লৈ কিমান কম হ'ল আমি চালোঁ, 50লৈ ইয়াত 47 3 কমিলে, গতিকে 47 মাইনাছ 3 স্কোৱাৰ আগৰ নিয়মতে। কিন্তু 47 মাইনাছ 3 ইয়াক কিন্তু 2ৰে হৰণ কৰিব লাগিব, 2ৰে হৰণ কৰি মান বহাব লাগিব, যিহেতু 100 হ'লে আমি হৰণ কৰিব নালাগে, 50 হোৱাৰ কাৰণে দুটা 50 গোট খোৱালে 100 হ'ব। গতিকে তাৰপৰা আমি 47 মাইনাছ 3 44, 44ক 2ৰে হৰণ কৰিলে 22 আৰু হ'ব 09। ডাঙৰ সংখ্যা এটা লওঁ 38, যিহেতু শেষৰ ফালে বেছি বিক কৰিবলগীয়া হয়, ইয়াত 50 হ'বলে 12 কমিব, গতিকে 38 মাইনাছ 12 আৰু 12 হ'ল স্কোৱাৰ। 38 মাইনাছ 12 অৰ্থাৎ ইয়াক 2ৰে হৰণ কৰিব লাগিব, 38 মাইনাছ 12 হ'ল 26, 26ৰ আধা হ'ব 13 আৰু 12 ঘোষকা কৰিলে হ'ব 144, গতিকে 144টো আমি আগৰ গোটে পাতিব লাগিব, তেতিয়া দুটা যোগ কৰিলে হ'ব 1444, অৰ্থাৎ 38 হোস্কোৱাৰ, 38 হোস্কোৱাৰ হ'ল 1444। বৰ্গ কৰাৰ আৰু এটা ট্ৰিক্স, আৰু বহুতো ট্ৰিক্স আছে, তাৰ ভিতৰত আৰু এটা আলোচনা কৰিছোঁ, 69 স্কোৱাৰ কৰিব লাগে। তেতিয়া আমি ইয়াক কাষৰ শূন্য ঘৰটো লৈ, অৰ্থাৎ 69ৰ পিছত একক ঘৰ শূন্য হ'বলৈ হ'লে 1 হ'ব লাগিব, গতিকে 1 মানে 1 যোগ দিলে 70 হ'ব, গতিকে আমাৰ 69 প্লাছ 1 আৰু 69 মাইনাছ 1 প্লাছ 1 ইনটু 1, অৰ্থাৎ যিকেইটা আমি যোগ কৰিলোঁ বি কৰিলোঁ সেইকেইটা আমি পূৰণ কৰিলোঁ। 69 প্লাছ 1 70 ইনটু 69 মাইনাছ 1 68 প্লাছ 1 ইনটু 1 1, ইয়াত যিহেতু এটা এককৰ ঘৰ শূন্য হোৱাৰ কাৰণে আমি পূৰণ কৰিলে সহজ হ'ব, 56 47। এক যোগ কৰিলে 4761 হ'ব, গতিকে আমি এনেকৈ কৰিব পাৰিম। 69 তাৰ বাহিৰে আমি আৰু এটা সংখ্যা লৈছোঁ 56, য'ত বেছিকৈ আছে অলপ, 56 ৰাত ওচৰ ঘৰ শূন্য অংকটো হ'ব, এককৰ শূন্যটো অংক হ'ব 4 যোগ দিব লাগিব, গতিকে 56 প্লাছ 4 56 মাইনাছ 4
प्लास फोर इंटु फोर सिक्सटी इंटु फिफ्टी टू प्लास सिक्सटीन यार मान तो हम छः दुगुण बार छः पाँच त्रिश एक एकत्रिश जो षोलो गति के तीन हजार एश छत्तीस सामरीस भविष्य आम एने संख्या धमाली कर आशा करूँ सकोग भिडिओ के पाले अपना कमेन्ट कर